সান্দহগুড়ি কেনেকৈ চুজি দৰে বনাই খাব পেটাকৈ অকণমান দেখাওঁ উলিয়াবিছোঁ আৰু প্ৰথমে এটা গৰম কেৰাহীত আপোনালোকে দিব গাইঘী গাইঘি দিয়াৰ পিছত দিব সাদহখিনি সা সান্দহগুড়ি আৰু সান্দহগুড়ি দিয়াৰ পিছত অলপ খুব ভালকৈ ভাজি ল'ব আৰু ভাজি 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 তাৰপিছত যেতিয়া ৰঙচুৱা কৰিব তেতিয়া অলপ চেনি দিব অলপ চেনি মানে আপোনালোকৰ আন্দাজ অনুযায়ী দিব চেনি চেনি দিয়াৰ পিছতো খুব ভালদৰে ভাজি ল'ব তাৰপিছত ভজাৰ পিছতহে আপোনালোকে চে পানী ব্যৱহাৰ কৰিব পাৰে বা গৰম পানী বা গৰম গাখীৰ এখন দিব পাৰে আমি অৱশ্যে গাখীৰহে ব্যৱহাৰ কৰিছিলোঁ আৰু মই আকৌ এপাক কৈছোঁ আপোনালোকে ইয়াত গাখীৰ সলনি গৰম পানীও দিব পাৰে কোনো কথা নাই খাবলৈ একেই টেষ্ট লাগিব কিন্তু গাখীৰ দিয়ে অলপ মানে সুস্বাদু হ'ব বুলি আমি গাখীৰ দিছিলোঁ যিহেতু ঘৰতে গাখীৰ আছিলে সেইবাবেহে আমি গৰু গাখীৰখিনি ব্যৱহাৰ কৰিছিলোঁ আৰু আপোনালোকে পানী দিব পাৰে মই আকৌ ক'লোঁ আৰু লগতে আপোনালোকে যে গাই ঘৰ দিব লাগিব কোনো কথা নাই ইয়াৰ ৰিফাইন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে লগতে আৰু ডালদা অৰ্থাৎ ঘিও ব্যৱহাৰ কৰিব পাৰে এতিয়া আমাৰ ৰেডি হৈ গ'ল জলপান হাদগুৰি জলপান আৰু এয়া আমাৰ অলপ দৈ দিয়া হৈছে দৈটো মোৰ খুব ভাল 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 লাগে সেয়েহে মই দৈ দি লৈছোঁ দৈ দিব লাগে বুলি কোনো কথা নাই আচলতে হাতৰ লগত দৈ তেনেকৈ নাখায় কিন্তু মোৰ ভাল লাগে সেয়েহে মই দি লৈছোঁ